দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালক গ্রেপ্তার করার খবর আমি ইতিমধ্যে আপনাদের জানাইছো। বর্তমান দিল্লির মুখ্যমন্ত্রীর বাসগৃহের বাইর বহু লোকের সমাবেশ হয়েছে আর শেহতীয়া খবর আছে যে কেটামান মুহূর্তের পাছতে অরবিন্দ কেজরিওয়ালক ইডির মুখ্য কার্যালয়লৈ যোৱা হব। সরকারি বাসগৃহের পর কেবাখনো বাহন সাজু করা হয়েছে আর অরবিন্দ কেজরিওয়ালক তার এই সমগ্র পথছোয়ারে লৈ যোৱাৰ বাবে যিখিনি প্রয়োজনীয় পদক্ষেপ আছে সেইখিনি আরক্ষী নিরাপত্তারক্ষী গ্রহণ করেছে। সাতটা দৃশ্য দেখাইছো একলগে, যত রাখি বিড়লা এগারী বিধায়িকা হয় আম আদমি পার্টির, সেই বিধায়িকাগীক সুশ্রয় বগরাই লৈ যোৱাৰ দৃশ্য এয়া এফালে টিভির এটা কোণত আপনাদের প্রত্যক্ষ করেছে। আন কেটা দৃশ্যত আপনাদের আরক্ষী নিরাপত্তারক্ষীর বৃহৎ বেচনি দেখবলে পাইছে, বহু লোক সমবেত হয়েছে, তাদের প্রতিবাদী কার্যসূচী রূপায়ণ করে আছে, সেই সকল লোককে আমি দেখাইছো, কেবাখনো গাড়ি সাজু করা হয়েছে অরবিন্দ কেজরিওয়ালক ইডির মুখ্য কার্যালয়লৈ লৈ যোৱাৰ বাবে, সেইখিনিও আমি বর্তমান টিভির পর্দাত দৃশ্য দেখাই আছো। মুঠতে সাতটা দৃশ্য বর্তমান দিল্লির পর এয়া আপনাদের প্রত্যক্ষ করেছে। দেশের রাজধানী দিল্লি এতিয়া গরম হয়ে পড়েছে আর সেই গরম রাজনীতির মাজতেই এতিয়া এই মুহূর্তে অরবিন্দ কেজরিওয়ালক গ্রেপ্তার করার খবর আমি আপনাদের জানাইছো। অরবিন্দ কেজরিওয়ালক গ্রেপ্তার করার পাছতেই কংগ্রেসকে ধরে বহুকটা দল সংগঠন খরব হয়ে পড়েছে। পুনপতীয়া সম্প্রচার যাব, আমার কেবাগী সাংবাদিক লাইভত আছে, গুয়াহাটির আপর কার্যালয়ত আছে অসীম দত্ত, ডিব্রুগড়ত আছে জেসিম আহমেদ আর আপর সমন্বয়ক আছে জেসিমর সহ। জেসিম, আপর প্রতিক্রিয়া আকো এবার ইতিমধ্যে আমি লইছো, আকো এবার আপনার জড়িয়ে লব বিচার। হয়, মূলত আপর আপর আসামর যেগুলি আসলে যেগুলি নর্থ ইস্টর আসলে যেগুলি প্রভারী আছে রাজেশ সিং আর পুনপতিয়াকে কথা পাতি ইডিনে আপকে যে বরিষ্ঠ নেতা হনকো গ্রেপ্তার কিয়া হ্যাঁ কে দেখিয়ে ये सुनवाई माननीय न्यायालय के अधीन है। अभी आज ही हाईकोर्ट ने ईडी को 22 तारीख को 22 अप्रैल को जवाब देने के लिए कहा है और ईडी कोर्ट के उस आदेश के बाद अरविंद केजरीवाल जी के घर पहुंच जाती है और उन्हें गिरफ्तार करती है। तो क्या वजह है जिसकी वजह से ईडी को इतनी जल्दबाजी दिखानी पड़ी और ईडी 22 जनवरी तक का वेट नहीं कर पाई, 22 अप्रैल तक का वेट नहीं कर पाई? उसका एकमात्र कारण है कि चुनाव शुरू हो गए। 19 अप्रैल को असम में चुनाव है, असम की दो सीटों में तेजपुर और डिब्रूगढ़ में हम लोग लड़ रहे हैं। अरविंद केजरीवाल जी को यहां भी आना था, बाकी राज्यों में उन्हें प्रचार के लिए जाना है, लेकिन मोदी जी अरविंद केजरीवाल जी से इतना डरते हैं, उनके अंदर इतनी बेचैनी है जिसकी वजह से मोदी जी ने अरविंद ईडी के जरिए अरविंद केजरीवाल जी को गिरफ्तार कराया है। नहीं तो कोई भी वजह नहीं है। जो मामला हाईकोर्ट में ऑलरेडी चल रहा है, जिस मामले में हाईकोर्ट में सुनवाई हो रही है, हाईकोर्ट ने 22 अप्रैल की तारीख दी है, उस मामले में आप सीएम एक राज्य के सीएम लोकप्रिय मुख्यमंत्री अरविंद केजरीवाल के घर पे जाके आप उन्हें गिरफ्तार करते हो। भारतीय जनता पार्टी का ये खौफ बड़ा स्वाभाविक भी है क्योंकि आम आदमी पार्टी जिस तेजी से आगे बढ़ रही है उससे बीजेपी को घबरा गई है, बीजेपी डरी हुई है, बीजेपी को सामने हार नजर आ रही है। वो चाहती है कि किसी भी तरीके से आम आदमी पार्टी को खत्म किया जाए, अरविंद केजरीवाल जी को दबाया जा सके, लेकिन वो ये भूल रहे हैं कि अरविंद केजरीवाल सिर्फ एक नाम नहीं है, आज के दिन अरविंद केजरीवाल एक विचार बन चुके हैं और वो विचार पूरे देश के कोने कोने में फैल चुका है, पूरे देश के कोने कोने में लाखों केजरीवाल आज के दिन पैदा हो चुके हैं। तो भारतीय जनता पार्टी को सोचना चाहिए, उनका ये दाव उन्हें ही उल्टा पड़ेगा, ये दाव उन्हें उल्टा पड़ने वाला है। तो आने वाले दिनों में লোকসভা কে চুনাও হ্যাঁ লোকসভা। আৰু এয়া ডিব্ৰুগড়ৰ পৰা আম আদমি পাৰ্টিৰ অসমৰ প্ৰভাৰী ৰাজেশ শৰ্মা, তেওঁ ভাষ্য দি আছে, তেওঁ কৈছে যে আম আদমি পাৰ্টিৰ এজন অরবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰিলে কি হ'ল, হাজাৰজন অরবিন্দ কেজৰিৱাল ওলাই যাব। আনফালে গুৱাহাটীৰ যিটো আম আদমি পাৰ্টিৰ কাৰ্যালয় আছে অৰ্থাৎ অসমৰ যিটো মুখ্য কাৰ্যালয় গণেশগুৰিস্থিত, সেই মুখ্য কাৰ্যালয়ত আমাৰ সাংবাদিক অসীম আছে। অসীম, শ্বাটাৰ ডাউন আছিল কিছু সময়ৰ পূৰ্বে আম আদমি পাৰ্টিৰ সেই কাৰ্যালয়টোত, তাৰপাছত এজন নে দুজন কোনোবা অহা বুলিও এটা খবৰ পাইছিলোঁ আমি, কোনোবা আহিছে নেকি আম আদমি পাৰ্টিৰ কোনো কৰ্মী সমৰ্থক?
হয় নিশ্চয় প্রাঞ্জল, যেহেতু কেইটামান মুহূর্তৰ আগলৈকে অসমৰ মুখ্য কাৰ্যালয়ত কিন্তু এজনো লোক উপস্থিত নাছিল, ছাতাৰ ডাউন আছিল আৰু এই মুহূৰ্তত দেখিবলৈ পাইছে ছাতাৰ খোল খাইছে আৰু মই ভিতৰলৈ যাবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত যিহেতু ৰাজ্যিক যিগৰাকী আচলতে সাংগঠনিক সম্পাদক তেখেত এই কাৰ্যালয়ত উপস্থিত হৈছে, সমান্তৰালভাৱে তেখেতৰ লগত আৰু আন এগৰাকী অসমৰ নেতা উপস্থিত হৈছে, মই তেওঁলোকৰ ওচৰলৈ আহিব বিচাৰিছো পোনে পোনে। কেইটামান মুহূৰ্তৰ আগলৈকে দেখিবলৈ পাইছিলোঁ অসমৰ এই মুখ্য কাৰ্যালয়ত কোনো এগৰাকী লোক নাছিল, নিমাওমাও পৰিৱেশ বিৰাজ কৰিছিল। এফালে দিল্লীত মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰা হৈছে, ইডিয়ে গ্ৰেপ্তাৰ কৰিছে, কিন্তু অসমৰ মুখ্য কাৰ্যালয়তে নিমাওমাও পৰিৱেশ দেখিবলৈ পোৱা গৈছিল। এই মুহূৰ্তত যিহেতু আপুনি উপস্থিত হৈছে, কি ক'ব, প্ৰথম প্ৰতিক্ৰিয়া কি ক'ব? আজি গণতন্ত্ৰৰ কাৰণে এক কলা অধ্যায়। অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াৰ নিচিনা যি সঁচা অৰ্থত ৰাজনীতি কৰিছে, মূল্যবোধৰ ৰাজনীতি কৰিছে, তেনেকুৱা এজন ব্যক্তিক আচলতে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই আটাইতকৈ বেছি ভয় কৰে। সেইকাৰণে যে নিৰ্বাচনৰ পাক মুহূৰ্তত তেওঁ যিটো এই আজি অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াক যি আজি ইডি দি পেলাই যিটো তেখেতক এৰেষ্ট কৰিছে, ইয়াৰ কাৰণে কিন্তু ইয়াৰ পৰিণাম ভাৰতবৰ্ষৰ ৰাইজে ভুগি, ভাৰতবৰ্ষৰ ৰাইজে তেওঁক এই বিজেপি চৰকাৰক ইয়াৰ নিশ্চয়কৈ ইয়াৰ প্ৰতিশোধ ল'ব। আৰু ইয়াত তেখেতে যে গণতন্ত্ৰক তেওঁলোকে কি ধৰণে ধ্বংস কৰিব গৈছে, ইয়াতকৈ আৰু চূড়ান্ত উদাহৰণ আৰু নাই। আৰু ইয়াৰ কাৰণে আমি অসমত আপুনি কৈছে যিটো আমি খবৰটো গম পাইছোঁ, যেতিয়া আপোনাৰ বহুত মানুহ বিভিন্ন কামত ব্যস্ত আছে, আজি বতৰো বেয়া, বৰষুণ দি আছে খুব মতে, কিন্তু আমি দেখিছোঁ আপোনালোক অহাৰ কাৰণে আমি হঠাতে আমি দেখিছোঁ যে আহি ৰৈ দিছোঁ, আমি ৰৈ দিছোঁ আপোনালোকক। এই ৰাইজৰ হৈ পেলাই, অসমৰ ৰাইজৰ হৈ, আম আদমি পাৰ্টিৰ হৈ পেলাই সকলোৱে হৈ পেলাই আমি কথাখিনি ক'ব বিচাৰিছোঁ যে আটাইতকৈ দুৰ্ভাগ্যজনক গণতন্ত্ৰৰ কাৰণে এক কলা অধ্যায় আজিৰ দিনটোত। আৰু মই সেইকাৰণে বাৰে বাৰে কৈছোঁ যে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া আটাইতকৈ ভয় কৰা মানুহজনে হ'ল অৰবিন্দ কেজৰিৱাল ডাঙৰীয়া, যি কাৰণে আৰু ইয়াৰ পৰিণাম, কিন্তু ইয়াৰ পৰিণাম ভাৰতবৰ্ষৰ সকলো ঠাইতে ভুগিব লাগিব, অসমতো ইয়াতো অসমৰ ৰাইজেও সিদ্ধান্ত ল'ব যে আমি কোন পক্ষত থাকিম। পৰিৱৰ্তন সঁচা অৰ্থত কিন্তু পৰিৱৰ্তন বিচাৰিব, আৰু ইয়াৰ কাৰণে এটা সাংঘাতিক বিজেপিৰ কাৰণে, মই কৈছোঁ বিজেপিৰ কাৰণে এইটো এটা সাংঘাতিক নিগেটিভ। অসীম, এতিয়া তেওঁলোক কৈছে যে, তেওঁলোকে কৈছে যে এয়া সঁচাকৈয়ে গণতন্ত্ৰক হত্যা কৰা এটা কাম, কিন্তু সমান্তৰালভাৱে আন এটা প্ৰশ্ন উত্থাপন হৈছে, অসমজুৰি তেওঁলোকৰ প্ৰতিবাদ হ'ব নেকি? কাৰণ আমি দিল্লীত ইতিমধ্যে প্ৰতিবাদৰ ৰূপ দেখিবলৈ পাইছোঁ। ইয়াৰ বিৰুদ্ধে অসমৰ আম আদমিৰ কি পৰিকল্পনা আছে, কি কি কাৰ্যপন্থা তেওঁলোকে কাইলৈ পুৱাৰ পৰা ল'ব পাৰে? হয় নিশ্চয়কৈ প্ৰাঞ্জল, মই সেই কথাও জানিব বিচাৰিম। যিহেতু ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে, যি কাৰণতেই নহওক গ্ৰেপ্তাৰ কৰা হৈছে, গতিকে ইডিয়ে গ্ৰেপ্তাৰ কৰিছে, আৰু দিল্লীত বৰ্তমান সময়ত সৰ্বাত্মক এক প্ৰতিবাদমুখৰ এক পৰিৱেশ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। আজি নিশাৰ ভাগত যিহেতু আপোনালোকৰ নেতৃবৃন্দসকল বিভিন্ন কামত ব্যস্ত থকাৰ বাবে বা বৰষুণৰ বাবে আপোনালোক ওলাই আহিব পৰা নাই বা বাকীসকল ওলাই আহিব পৰা নাই, কিন্তু কাইলৈৰ পৰা কিবা কাৰ্যসূচী আপোনালোকে হাতত ল'ব নেকি? অসমত, সমগ্ৰ অসমত কিবা কাৰ্যসূচী লোৱাৰ আপোনালোকে পৰিকল্পনা কৰিছে নেকি? নিশ্চয়কৈ হ'ব, কাৰণ আমি এটা, ময়ো নিজে এই আম আদমি পাৰ্টিক ভাল পোৱাৰ উদ্দেশ্যটো হৈছে আমি অৰবিন্দ কেজৰিৱাল ডাঙৰীয়া তেখেতৰ যিটো নীতি আদৰ্শ, তেখেতে যিটো মূল্যবোধৰ ৰাজনীতি কৰিছে, মই নহয় কোটি কোটি ভাৰতৰ জনতাই তেখেতক ভাল পায়। গতিকে তেখেতৰ এই প্ৰতিবাদটো লৈ আমি এতিয়া আলোচনা কৰি আছোঁ, নিশ্চয়কৈ প্ৰতিবাদ হ'ব, অকল গুৱাহাটীতে বুলিয়ে নহয়, গোটেই ভাৰতবৰ্ষতে প্ৰতিবাদ হৈছে, আৰু অসমতো আমি এই প্ৰতিবাদ জোৰদাৰ প্ৰতিবাদ হ'ব, আৰু প্ৰতিবাদ ইয়াৰ কিন্তু পৰিণাম বিজেপি চৰকাৰে কিন্তু ভুগিব লাগিব। কেনেদৰে কি কি কাৰ্যসূচী লোৱাৰ আপোনালোকে পৰিকল্পনা কৰিছে? প্ৰতিবাদ হ'ব, আমি তেওঁলোকে আলোচনা কৰিহে আছো, আলোচনা কৰিহে আছে। আৰু উত্তৰ পূৰ্বাঞ্চলৰ প্ৰভাৰীগৰাকী যিহেতু আমাৰ সৈতে লাইভত আছে ডিব্ৰুগড়ৰ পৰা, অসীম আপোনাক ধন্যবাদ জনাইছোঁ, লাইনত থাকিব আপুনি। কিন্তু জেছিম আহমেদ, এতিয়া মূল কথা হৈছে তেওঁলোকে গুৱাহাটীৰ পৰা ঘোষণা কৰিছে যে প্ৰতিবাদ হ'ব কাইলৈৰ পৰা, কিন্তু এই সমগ্ৰ ঘটনা পৰিঘটনাত কিন্তু বহুকেইটা দিশ আছে, লোকসভা নিৰ্বাচনৰো বতৰ, তাৰ মাজত যদি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰি থাকে তেওঁলোকৰ নিজৰ প্ৰচাৰ অভিযানৰ বহুখিনি বাধা আহি পৰিব পাৰে। এই ক্ষেত্ৰত কি প্ৰতিক্ৰিয়া প্ৰভাৰীগৰাকীৰ? হয় প্ৰাঞ্জল, মই তেওঁৰ লগত পোনপটীয়াকৈ জড়িত হৈ আছো। আৰু ইস বাৰে মে কহা যা ৰে কি আপ আগৰ কল ইসকে বাৰে মে আপ আগৰ বিৰোধ কিয়া যায়, লেকিন জাৰি হে মাহল হে, তো আপ লোগো কে জো খুদ কা প্ৰচাৰ হে উসমে কেসা প্ৰভাৱ পৰ সকতা হে? নহীঁ, দেখিয়ে, মানে পহলে ভি কহা হে কি বিজেপি কা য়ে দাও উনকো উল্টা পড়নে ৱালা হে, और इस देश की जनता सभी कुछ को देख रही है कि क्या हो रहा है, कैसे इस देश में गणतंत्र की हत्या की जा रही है। एक एक करके विरोधी पार्टियों के नेता निशाने पर हैं, ठीक है, लेकिन इतने बड़े पैमाने में इलेक्ट्रोल बॉन्ड का घोटाला सामने आया है कि कैसे
इलेक्टोरल बॉन्ड के केस में क्या हुआ, आप लोगों ने देखा है कि कई कंपनियों में ईडी ने छापे मारी मारी, जिस दिन छापा मारा उसके तीन दिन के बाद उन्होंने इलेक्टोरल बॉन्ड खरीद कर और बीजेपी को दिए। इस तरीके की बहुत सारी चीजें निकल कर आई है और इससे साफ पता चल रहा है कि भारतीय जनता पार्टी इस देश को विपक्ष विहीन करने की कोशिश में है, ओपोजिशन लेस डेमोक्रेसी करना चाहती है, जो इस देश की जनता देख रही है। और इस देश की जनता ऐसे शांत नहीं बैठेगी, देश की जनता जवाब देगी। धन्यवाद ज्ञापन करो, অসীমক ধন্যবাদ জ্ঞাপন করছো। পরবর্তী বাতৰিত আপোনালোক আকৌ লাইভত থাকিব লাগিব। এয়া দিল্লীৰ মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালক গ্রেপ্তার করার খবর। বর্তমান তেওঁক দিল্লীস্থিত বাসগৃহ পৰা এনফোর্সমেন্ট ডাইরেক্টর কার্যালয়লৈ নিয়ার যিখিনি প্রক্রিয়া আছে সেইখিনি বর্তমান দিল্লী আরক্ষী কৰি আছে। ধারাবাহিক গতিত আমি এইখিনি তথ্য আপনার জানাই থাকিম, পুনপতি সম্প্রচার অব্যাহত থাকিব। কিন্তু সময় হয়েছে এটা বাতরির পৰা বিদায় লওয়ার, কিন্তু পরবর্তী বাতরি মাত্র কেইটামান মিনিটর পাছতেই লৈ আনিম। Adhar on steel.